নমস্কার বন্ধুসকল, মই পদ্ম গগৈ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি একদম পুৰা ফেণ্টাষ্টিক ভিডিঅ' এটা লৈ আহিছোঁ আপোনালোকক। কেইজনী মানে সদায় গৈ পিনে কাম কৰে, আপোনালোকক মই কি কাম কৰে আজি সদায় যায়, সিহঁতি ইমান সময়ত কাম এটা কৰে, মনে টাইম এটাকে আজি পুৰা দেখুৱাই দিম আপোনালোকক। মনে মনে গৈ মই আজি চান্দি আছোঁ সিহঁতক, সদায় চান্দি থাকোঁ আৰু লগৰবোৰেবোৰ লাইভ দেখুৱাই থাকে। মই আজি প্ৰথম আজি আপোনালোকক মোৰ চেনেলটোৰ যোগে দেখুৱাই দিছোঁ, আপোনালোকে চাই যাব পুৰা। মই লমোৱাটো ইমান হেৰি নাই মোৰ, তথাপিতো মানে লমাই লমাই আপোনালোকক গৈছোঁ। অইনে বাৰু সদায় দেখুৱাই থাকে লাইভ, মই আজি আপোনালোকক লাইভ দেখুৱাই দিম তেখেতলোকক কি কৰে সদায় মনে মনে গৈ গৈ, মানে আজি হাতে লোটে ধৰা পেলাইছোঁ আপোনালোকক। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব, মই মানে পুৰা লমাই গৈছোঁ। মানে ইমান লমাটো মোৰ অভ্যাস নাই, আজি মানে ধৰা পেলাব লাগিব সিহঁতক, সেইকাৰণে মই লমাই হ'লেও মানে গৈছোঁ। বৰ ভাগৰ লাগে, বহুত দিন লমোৱা নাই। হেৰি আগতে ইণ্টাৰভিউ দিবলৈ যাওঁতে এই মানে লমোৱাই, এতিয়া মানে আকৌ পুনৰ লমাইবলগীয়া হৈছে আজি ধৰা পেলাবৰ কাৰণেকে। আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে, আহক এতিয়া মই গৈ আছোঁ। আপোনালোকে সদায় যায় ইমান সময়তে, মই চান্দি চান্দি আছোঁ আজি আপোনালোকক দেখুৱাম, পুৰা চান্দি আছোঁ আজি। তেখেতলোকে আজি পুৰা ডাইৰেক্ট হাতে লোতে ধৰি ধৰা পৰি যাব, আপোনালোকে চাই থাকক। একদম মানে ভাগৰ লাগি গৈছে, হেৰি বাইক ৰখাই থৈছে, বাইকখন পামগৈ এতিয়া। আপোনালোকে চাই গৈ থাকক, বাইকখন দেখিছোঁ এতিয়া পথাৰৰ মাজত, সেইটো সদায় আহে। আপোনালোকে চাই যাওক, আপোনালোকে চাই চাই গৈ থাকিব, মই ইয়াত পাইছোঁহি আৰু। আপোনালোকক মানে এই আলি তুলিছিলোঁ, এই ভাগৰ লাগি গৈছে। আপোনালোকে চাই গৈ থাকিব, মই নেপামগৈ নহ'লে, সেইকাৰণে অলপ লমাৰিবলৈ হৈছে। বহুত দিন লমৰা নাই আজি, তাকে মানে হেৰিয়া বাইকখন দেখিছোঁ, বাইকখন পাইছোঁহি, এয়া বাইকখন পামহি এতিয়া। আপোনালোকে চাই যাওক, এয়া বাইকখন মই পাই গৈছোঁহি, অলপ আছে বাইকখন পামহি এতিয়া। এয়া বাইকখন পাইছোঁহি আৰু, এইয়া বাইক ইয়াতে ৰখাই থৈ, সিহঁতি সদায় বাইকখন ইয়াতে ৰখাই থৈ, আজি পুৰা ধৰা পৰি যাব ক'ত কামটো কৰে সিহঁতি, আজি পুৰা ধৰা পৰি যাব। এইখন বাইক চক, বাইকখন ইয়াতে ৰখাই থৈছে, এয়া এইখনেই চক, বাইকখন ইয়াতে ৰখাই থৈছে, এয়া বাইকখন ইয়াতে থৈ দিছে, সিহঁতি ক'ত কৰিছেগৈ কামটো আজি চাই যাব। এইখন সুজুকি বাইক হয়, এইপিনে যায় সিহঁতি, এয়া বহুত দূৰত কৰি আছে কামটো, সিহঁতি সদায় যায়। মানে মই আজি ধৰা পেলাম সিহঁতক, আপোনালোকে চাই থাকক চাই থাকক। এয়া ছাইডত গৰু এখিনি চৰি আছে বৰ, পথাৰৰ মাজতহে আহে সিহঁতি কাম কৰিবলৈ, পথাৰৰ মাজতে কামটো কৰে সদায়। আজি ধৰা পেলাম আজি ক'ত কামটো কৰে, মই এইটো নতুনকৈ আলি তুলি থৈছে, আপোনালোকে চাই লওক, এইটো একদম পথাৰৰ মাজত নতুনকৈ আলি তুলি থৈছে, এই ইয়াৰ মানে সুবিধা লৈছে সিহঁতি, ইয়াত আলিটো তুলি হ'লে ধুনীয়া কাম কৰিছে, দেখিছে নাই, আলিটো ধুনীয়া কাম কৰিছে, উলিয়াইছে, আপোনালোকে চাই যাওক। মই এয়া পামহি আৰু, বেছি দূৰ নাই, মই লমাই লমাই আহি আছোঁ, এয়া পুৰা পথাৰ চাই লওক, পাইছোঁহি আৰু, অকণমান বেছি দূৰ নাই, আপোনালোকে চাই যাওক। এইডোখৰ মনে মনে যাব লাগিব, আকৌ পুৰা পাই যাম সেতিয়া, আপোনালোকে চাই যাব, বৰ ভাগৰ লাগি গ'লে, আপোনালোকে চাই যাওক কামটো ক'ত কৰে সিহঁতি, আজি এয়া নতুনকৈ আলি তুলি থৈছে, দেখিছে নতুনকৈ আলি তুলি থৈছে, ইয়াত এইয়া এই ইয়াতে কামটো কৰে সিহঁতি, এয়া পাই গ'লোহি কাম কৰা জেগা, এইয়া কাম কৰা জেগা পাই গ'লোহি, দেখিছে কামটো সিহঁতি ইয়াতে কৰে সদায়, এয়া লাইভ দেখুৱাই দিছোঁ, এইয়া কামটো ইয়াতে কৰে, মই আজি দেখুৱাই দিলোঁ আপোনালোকক, এইয়া দেখিছে, এয়া মেট এয়া বহি আছে, মেটে ছাতি লৈ পিনে আৰামত, সেয়া এটা মেট,
กามาซาจะไม่ละเลยล่ะเอาดักกี้ล่ะน้อเฮ้ดูมาเฮ้ยแม่ถอยเด้ยโอ้มึงคนนี้ก็เบสิกมาเลยก็เสร็จเฮ้ยอ่ะเอ็ดที่ทำตัวยัดเอ็กไว้มาอาจจะเด็กคอยดูอ่ะพนักงานเด็กที่เจ้เฮ้ยอ่ะยัดเอ็กหดได้ทำตัวก็ไม่เลยเฮ้ยอ่ะใช่หรอกยี่ตัวทำเนี่ยบูราตัวตัวทั้งวิ่งมาอีกเจ้าเนี่ยขอบว่าจีน่าเฮลูเฮ้ยวิดีโอตัวใช้จะดีบ้าลพัลเลยไลค์กันตะกรอไลค์กันตะกรอคอยบอแชร์กันคอยบอคอมเมนต์กันคอยบอไอจู